তুমি অনন্য। লিখনি নিহাৰ ৰঞ্জন বৰা, আবৃত্তি ঋতুপৰ্ণা কলিতা। মোৰ মন আকাশৰ এটুকুৰা শুকুলা মেঘ তুমি, ঐনিতম সুৰৰ স্বৰলিপিৰ এটি বিস্ময়ক অনুৰাগ তুমি, মৌনতাৰ মাজতো জীয়াই থকাৰ এটি হৃদয় চুই যোৱা মিঠা হাঁহি তুমি। মোৰ কবিতাৰ ছন্দ নহয়, মোৰ কবিতাৰ অন্যতম সৃষ্টি তুমি, শব্দৰ দৰে সীমিত, অৰ্থৰ দৰে বিস্তাৰিত এটি মধুৰ ভাৱাৰ্থ তুমি। ৰাতিৰ ফৰকাল আকাশৰ অলেখ অযুত তৰা নহয়, এটি মাথো জিলিকি থকা জোনাক তুমি। অন্ধকাৰ জীৱনতো পোহৰৰ পথ দেখুওৱা কুশলতাৰ মাৰ্গদৰ্শন তুমি। তুমি মোৰ অনন্য, তুমি মোৰ প্ৰিয়দৰ্শিনী।